নমস্কাৰ সকলোলৈকে মই সৌৰভজ্যোতি হাজৰিকা সকলোকে স্বাগতম জনাইছোঁ আমাৰ পেজটোলৈ এণ্ড আমাৰ চেনেলটোলৈ এণ্ড মই আছোঁ এতিয়া যোৰহাটত আপোনালোকে গম পাইছে চাগে আমি আপডেট কৰিছিলোঁ যে আমাৰ এটা নতুন ব্ৰাঞ্চ যোৰহাটত খোল খাইছে এণ্ড আজি মই সেই ব্ৰাঞ্চটোকে আপোনালোকক দেখাব বিচাৰিছোঁ যে আমাৰ ব্ৰাঞ্চটো ক'ত খোল খাইছে বহুতে কুৱেশ্যন কৰিছে যে সৌৰভ ব্ৰাঞ্চটো ক'ত হয় এণ্ড আমি আপোনালোকৰ ব্ৰাঞ্চটো ভিজিট কৰিব বিচাৰিছোঁ চ' সেই বস্তুটোকে লৈ পেলাই যে আমাৰ ব্ৰাঞ্চটো ক'ত হয় সেইটোকে মই দেখাবলৈ এই ভিডিঅ'টো কৰা হৈছে চ' ষ্টে টিউনড উইথ দিছ ভিডিঅ' এণ্ড আই উইল শ্ব' ইউ যে আমাৰ ব্ৰাঞ্চটো ক'ত হয় এণ্ড আমাৰ ব্ৰাঞ্চটোত কোন বহিব কোনে আমাৰ এইটো ব্ৰাঞ্চটো চলাইছে চ' গোটেইখিনি দেখিব এণ্ড ইয়াত কি ফেচিলিটিজ পাব এণ্ড আপোনালোকে আৰু কি সুবিধা পাব আছামিকা টুৰছ এণ্ড ট্ৰেভেলছৰ থ্ৰুৱেদি চ' মই সেইটো দেখাম চ' হিয়াৰ ইট ইজ দ্য কমপ্লেক্স অ'কে চ' আপোনালোকে এইটো ৰাস্তা সকলোৱে চিনি পাই যায় আই গেছ দিছ ইজ JB ৰোড এণ্ড JB ৰোডৰ পৰা আপোনালোকে সোমাই দেখিছে দিছ ইজ লাইক যিটো কমপ্লেক্স আছে আমাৰ চ' সেই কমপ্লেক্সটো হয় এণ্ড এতিয়া সেই কমপ্লেক্সটোত আমাৰ কোনটো অফিচ সেইটো মই আপোনালোকক দেখাব গৈ আছোঁ So here it is the office of Assamica Tours and Travels আমাৰ নতুন অফিচ যোৰহাট ব্ৰাঞ্চত একচুৱেলি এইটো এটা আমাৰ নতুন ফ্ৰেঞ্চাইজি দিয়া হৈছে যোৰহাটত এণ্ড এইটো অফিচৰ ব্ৰাঞ্চ হেড হয় যোগান দাদা চ' যোগান দাদা প্লিজ ইণ্ট্ৰ' ইউৰ চেল্ফ Hello everyone, মই শ্ৰী যোগানজিৎ দত্ত ফ্ৰম দেৰগাঁও এণ্ড মই এইটো ইণ্ডাষ্ট্ৰীৰ লগত লাষ্ট 5 ইয়াৰ্ছৰ পৰা জড়িত মই নিজেও বহুত চৌকিন হয় ফুৰি ভাল পাওঁ এণ্ড এইটো অফিচ খুলিছোঁ আপোনালোকৰ বাবে আপোনালোকে যদি এটা ভাল এক্সপিৰিয়েঞ্চ বিচাৰিছে এক্সপ্ল'ৰ কৰিব বিচাৰিছে অতি সোনকালে আমাৰ লগত যোগাযোগ কৰক থেংক ইউ ছ' মাছ চ' হিয়াৰ ইট ইজ একচুৱেলি এজ আই ট'ল ইউ আৰ্লিয়াৰ যে আমি আপোনালোকক আগৰ পৰাই কৈ আহিছোঁ যে আছামিকা টুৰছ এণ্ড ট্ৰেভেলছে সদায় আপোনালোকৰ কাৰণে এটা নতুন মেমৰি ক্ৰিয়েট কৰে উই আৰ অলৱেজ ক্ৰিয়েটিং মেমৰিজ বাট এই অফিচটোৰ পৰা আপোনালোকৰ লাভ কি হ'ব চ' আমি আগতে যেতিয়া আপোনালোকে আমাক ফোন কৰে যে সৌৰভ মোক গাড়ী এখন লাগিছিলে তেতিয়া আমি গাড়ী কাম নকৰোঁ অসমত স্পেচিয়েলি মই গাড়ীৰ কাম কৰা নাছিলোঁ বাট এতিয়াৰ পৰা আছামিকা টুৰছ এণ্ড ট্ৰেভেলছ গাড়ীৰ কাম কৰিব গাড়ী মানে আপোনালোকক যদি যোৰহাটত লাগে শিৱসাগৰ লাগে ডিব্ৰুগড় লাগে গুৱাহাটী লাগে তেনেহ'লে অবভিয়াছলি আমাৰ এইটো ব্ৰাঞ্চ আছে এইটো ব্ৰাঞ্চৰ পৰা আমাৰ সেই গোটেই বস্তুখিনি হেণ্ডেল হ'ব প্লাছ যদিহে আপোনালোকে ইফ ইউ আৰ ফ্ৰম যোৰহাট ইফ ইউ আৰ ফ্ৰম শিৱসাগৰ ইফ ইউ আৰ ফ্ৰম ডিব্ৰুগড় যদি আপোনালোকে এইফালে আহিছে এণ্ড তিনিচুকীয়াৰ ফালৰ পৰা যদি আপোনালোকে যোৰহাটৰ ফালে আহিছে তেনেহ'লে যদি ক'ৰবাত ফুৰিব যাব বিচাৰিছে তেনেহ'লে আপুনি আমাৰ এই ব্ৰাঞ্চটোত আহিব পাৰে বিকজ এই ব্ৰাঞ্চটোত মই এইটো মাৰ্চলৈকে আছোঁ বাট আফটাৰ ডেট যোগান দাদা ইজ দেয়াৰ একচুৱেলি চ' তেখেত থাকিব আপোনালোকে তেখেতক যোগাযোগ কৰি পেলাই তেখেতৰ লগত ডিছকাছ কৰিব পাৰে যদি লাইক অবভিয়াছলি একেটাই হয় মোৰ লগত যদি ডাইৰেক্ট কানেক্ট কৰিব নোৱাৰে তেনেহ'লে যোগান দাদাৰ লগত কানেক্ট কৰিব পাৰে আপাৰ আছামৰ আমাৰ দিছ ইজ দ্য মেইন ব্ৰাঞ্চ ফৰ আপাৰ আছাম আমাৰ এইটো ব্ৰাঞ্চ আমি বনাইছোঁ আপাৰ আছামৰ কাৰণে আপাৰ আছামৰ মানুহখিনিৰ কাৰণে চ' আপোনালোকৰ আশীৰ্বাদ এণ্ড সহায় সহযোগিতা আমি বিচাৰিছোঁ যোগান দাদা আপোনাৰ নাম্বাৰটো এবাৰ কৈ দিয়কচোন 70021888926 আৰু এটা নম্বৰ আছে 8876505767 so both the numbers are there and মই তলত ডেছক্ৰিপশ্যনৰ নম্বৰ কেইটা দি দিম চ' যদিহে আপোনালোকে কানেক্ট কৰিব বিচাৰিছে তেনেহ'লে কৰিব পাৰে চাওক লাষ্ট আমি 4 বছৰৰ পৰা মোৰ দেন 4 ইয়াৰ্ছৰ পৰা আমি কাম কৰি আছিলোঁ ছিকিম দাৰ্জিলিং এণ্ড ভূটান বাট এতিয়া আমি আৰু এক্সপাণ্ড কৰিছোঁ চ' আছামিকাই এতিয়া এনেকুৱা এক্সপ্ল'ৰ কৰাব আপোনালোকক যে আপোনালোকে ভাবিব পৰা নাই বিকজ আমি এনেকুৱা জেগা যাব বিচাৰিছোঁ য'ত কোনো যোৱা নাই বা আনএক্সপ্ল'ৰ্ড প্লেচেছ তেনেকুৱা থাকে ন সেইবিলাক যাব বিচাৰিছোঁ আৰু অসমত এনেকুৱা হৈ আছে যে এদিনত আমি ক'ত যাব পাৰোঁ চ' তেনেকুৱা কিছুমান প্লেচেছো আমি আপোনালোকক আগত লৈ আহিম যে এদিনৰ ৰিলেক্সেশ্যন ছাপ'জ উইকেণ্ডছত আমি অকণমান ফ্ৰী আছোঁ চ' উইকেণ্ডছত ক'ত যাব পাৰোঁ চ' সেইটো কাৰণে আপুনি জাষ্ট আমাক এবাৰ ফোন কৰিলে হৈছে যে আপোনালোকে উইকেণ্ডছত য'তে নাথাকে কিয় আপুনি শিৱসাগৰত থাকে ডিব্ৰুগড়ত থাকে আপুনি গুৱাহাটীত আছে আপুনি মৰিগাঁৱত আছে নগাঁৱত আছে তেজপুৰত আছে য'তে নাথাকে কিয় আপুনি ফোন কৰক আমাক সোধক যে মোৰ উইকেণ্ডত ফ্ৰী আছোঁ উইকেণ্ডত মই এটা ট্ৰিপ লাগে জাষ্ট 2 দিন সময় আছে চ' আই উইল গাইড ইউ যে ক'ত যাব পাৰিব এণ্ড এগেইন মই ছাপ'জ কৈয়ে দিলোঁ আপুনি এইটো জেগা যাওক বাট এগেইন তাত প্ৰব্লেম কি আহে হোটেলৰ এভেইলেবিলিটি চ' সেইখিনিৰ কাৰণে আপুনি একো চিন্তা কৰিব নালাগে 10খন হোটেলত ফোন কৰিব দৰকাৰ নাই জাষ্ট কল আছামিকা টুৰছ এণ্ড ট্ৰেভেলছ এণ্ড উই উইল গিভ ইউ দ্য কমপ্লিট আপডেট যে এভেইলেবল আছে নে নাই বিকজ
আপুনিও জানে সিজন টাইমত আপুনি কাজিৰঙা যেতিয়া ফুৰিবলৈ আহে তেতিয়া প্ৰব্লেম কি হয় যে 10খন হোটেলত ফোন কৰে এণ্ড সবেই কয় হোটেলৰ ৰুম নাই এণ্ড কিমান বহুত দেৰি বিচাৰি থকাৰ পিছত আপোনাৰ কিমান সময় যায় এটা ট্ৰিপ প্লেন কৰাটো ইমান ইজি নহয় একচুৱেলি চ' তাৰ কাৰণে আপোনালোকে একো কৰিব নালাগে এতিয়াৰ পৰা জাষ্ট আমাক ফোন কৰক আমি আপোনালোকক এনেকুৱা কিছুমান ধুনীয়া অফাৰ এণ্ড ধুনীয়া জেগাত আমি ৰাখিম আপোনালোকে সেইটো মানে মন খুশ হৈ যাব ট্ৰাষ্ট মি আমি যেতিয়াই কিবা এটা কাম হাতত লৈছোঁ উই আৰ গিভিং দ্য পাৰফেকশ্যন বুলি ক'ম যে চ' বিকজ পেশ্যন হয় ট্ৰেভেলিং ইজ আৱাৰ পেশ্যন যুগান্তত আৰু ইটছ পেশ্যন একচুৱেলি চ' টু পেশ্যনেট পিপল ইজ ৱৰ্কিং ইন টু দিছ ইণ্ডাষ্ট্ৰি চ' think about it কেনেকুৱা এটা এক্সপিৰিয়েঞ্চ দিম আমি আপোনালোকক চ' stay tuned with Assamica Tours and Travels it is just a starting আমি অসমত এইটো আকৌ নতুনকৈ ষ্টাৰ্ট কৰিছোঁ অসমৰ মানুহখিনিক আৰু নতুন এক্সপিৰিয়েঞ্চ দিবৰ কাৰণে লাষ্ট 4 বছৰৰ পৰা অলৰেডি কৈছোঁ যে আমি ছিকিমত কাম কৰি আছোঁ এতিয়া ক'ত কাম কৰি আছোঁ সেইখিনিও মই কৈ দিছোঁ এতিয়া মই ৰিচেণ্টলি গোৱাৰ পৰা আহিছোঁ গোৱাত অলৰেডি কাম ষ্টাৰ্ট হৈছে আমি কাম কৰি আছোঁ কাশ্মীৰত চ' কাশ্মীৰ ইজ এন এমেজিং প্লেচ একচুৱেলি এণ্ড এতিয়া বেছি বৰফ হৈ গৈছে এনেকুৱা নহয় যে যাব পাৰিব কাশ্মীৰ গুলমাৰ্গ সোনমাৰ্গ পেহেলগ্ৰাম এভৰিথিং এণ্ড আগষ্টত আমি লাডাখ গৈ আছোঁ মই এতিয়া কৈ দিছোঁ এতিয়া ৰিভিল কৰি দিছোঁ যে আগষ্টত আমি লাডাখ গৈ আছোঁ লাডাখ ইজ দেয়াৰ কাশ্মীৰ ইজ দেয়াৰ উত্তৰাখণ্ড ইজ দেয়াৰ হিমাচল ইজ দেয়াৰ ক'ত যাব বিচাৰে আমি চবতে কাম কৰি আছোঁ এতিয়া এনেকুৱাকৈ টাই আপ কৰি আছোঁ এনেকুৱাকৈ কাম কৰি আছোঁ যে আপোনালোকে য'তে কয় মেপখন দেখাই দিয়ক ক'ত যাব বাকী কাম আমাৰ ৰুট প্লেন কিমান দিনৰ প্লেন হ'ব কিমান সময় লাগিব সেই গোটেই বস্তুখিনি আমি জনাই আছোঁ আমি ইণ্ডিয়াৰ মেক্সিমাম প্লেচেছ যিখিনি টুৰিষ্ট ডেষ্টিনেশ্যন হৈ গৈছে অফবিট ডেষ্টিনেশ্যন হৈ গৈছে আমি মেক্সিমাম কভাৰ কৰিছোঁ প্লাছ এগেইন এব্ৰডত হোৱাট এবাউট দ্য এব্ৰড একচুৱেলি এগেইন এব্ৰডতো বাকী যাব নোৱাৰে চ' ডুবাই ইজ দেয়াৰ বেংকক অলৰেডি মই ট্ৰেভেল কৰি আহিছোঁ 2020 চ' বেংককত অলৰেডি আমি ভাল টাই আপ আছে আমি ভাল কাম কৰি আছোঁ বেংককত লৈ পেলাই বাট কাম কৰাৰ আগত কাম কৰি আছিলোঁ বাট তাৰ পিছতে অবভিয়াছলি লকডাউনৰ প্ৰভাৱত গোটেইখিনি প্ৰব্লেম হৈ আছে ডুবাই ইজ দেয়াৰ ছিংগাপুৰ এতিয়ালৈকে খোলা নাই খুলিব এণ্ড আই এম ট্ৰাইং টু লাইক ইউৰোপিয়ান কাণ্ট্ৰিজত আমি ট্ৰাই কৰি আছোঁ লেটছ চি যেতিয়া খুলিব চব তেতিয়া অবভিয়াছলি আপোনালোকে সেইখিনিও ঘূৰিব পাৰিব Assamica Tours and Travels থ্ৰুৱেদি এণ্ড শ্ৰীলংকা ইজ দেয়াৰ অলছ' শ্ৰীলংকাৰ লগতো আমি কাম কৰিবলৈ ষ্টাৰ্ট কৰি আছোঁ আমি প্লেনিংছ কৰি আছোঁ গোটেই বস্তুখিনি চ' দিছ ইজ একচুৱেলি আমাৰ যিখিনি ফিউচাৰ প্ৰজেক্টছ আমি আপোনালোকৰ আগত কৈয়ে দিছোঁ যে আমি কোনখিনি জেগা কাম কৰি আছোঁ অবভিয়াছলি আপোনালোকৰ আশীৰ্বাদ আপোনালোকৰ সহায় সহযোগিতা লাগিব আমাক ছাপোৰ্ট কৰিব আৰু আগবাঢ়ি যাম এণ্ড থেংক ইউ ছ' মাছ দাদা বাই বাই ষ্টে টিউনড উইথ Assamica Tours and Travels and I will see you in the next vlog thank you bye bye